নমস্কার, মই ভাস্কর জ্যোতি শইকীয়া আর নিউজ এইটিন অসম নর্থ ইষ্টৰ ডিজিটেল সম্প্রচাৰলৈ স্বাগতম জানাইছো। মই বর্তমান উপস্থিত আছো বিকানগৰ জুৰ সংযোগী যিটো পথ, আৰু মই পথৰ পৰিৱেশ দেখুৱাব বিচাৰিছো। এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰিছে আৰু কিছুদিন বানপানীৰে ভৰি পৰিছে এয়া অঞ্চল। মই দেখুৱাব বিচাৰিছো এনেদৰে কিন্তু যি গীতানগৰ জুৰ সংযোগী পথ আছে, পথটো এনেদৰেই পানীৰে ভৰি পৰিছে। এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ যেন এই যি মহানগৰীৰ অনুভৱ, সেই যেন গাম্ভীৰ্য একেটা এজাক বৰষুণতে যেন হেৰাই গৈছে বা এজাক বৰষুণতে যে উটি গৈছে যে দেখিবলৈ পাইছে। আৰু গুৱাহাটী মহানগৰীৰ ইয়াৰ জুৰোডৰ পৰা যি গীতানগৰ সংযোগী পথ, গীতানগৰ সংযোগী পথৰ দৃশ্য, পথৰ দুয়োপাৰে যদি লক্ষ্য কৰে প্ৰায় একাঠো পানী এটা হোৱা পৰিলক্ষিত হৈছে। আৰু আনফালে যদি লক্ষ্য কৰে তেতিয়াহ'লে যিসমূহ বাহন আছে পথৰ দাঁতিত ৰৈ থকা যিসমূহ বাহন আছে, সেইসমূহ বাহনো কিন্তু চকাও ডুব গৈছে। তেওঁলোকৰ গাড়ীত পানী সোমা সোমা অৱস্থালৈকে পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে। আপুনি যদি লক্ষ্য কৰে তেতিয়াহ'লে দেখিবলৈ পাব এই পথটোৰ দুয়োকাষে এনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বৰ্তমান ইয়াত বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। এনেদৰেই যথেষ্ট সংখ্যক যথেষ্ট পানী আৰু একাঠতকৈ অধিক পানী ইয়াত হোৱা হৈছে। আৰু যিসমূহ বাহন আছে দুচকীয়া পৰা চাৰিচকীয়া যিসমূহ বাহন আছে, সেই বাহনসমূহ কিন্তু চলাচলত যথেষ্ট অসুবিধা হৈছে। দুচকীয়া বাহনসমূহৰ কিছু কিছু বাহনৰ দেখা পোৱা গৈছে যে কিছু কিছু বাহনৰ তেওঁলোকৰ চলাচল বন্ধ হৈ পৰিছে। আৰু চাৰিচকীয়া বাহনসমূহ যিহেতু যোৱাটো যথেষ্ট অসুবিধা হৈছে, আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে যিসমূহ বাহন আছে বাহনসমূহ কাষেৰে পাৰ হৈ যোৱা দেখিবলৈ পোৱা গৈছে। যি ঠাইতে পানী কম আছে বা যি ঠাইতে পানী কমকৈ বৈছে সেই ঠাইতে এই বাহনসমূহ যোৱা পৰিলক্ষিত হৈছে।